মা দেউতা নাই, মই অকলে আছো। অ' সেইটো কথা, বহকচোন চাহ। চাহ খুৱাই মোক সোনকালে খেদিব খুজিছা নেকি? আজি আমি যামগৈ। মই তোমালোকৰ মান সন্মান সকলো শেষ কৰিলো। এই ঘৰখনত থকাৰ মই যোগ্য নহয়। ছোৱালীজনী মাধুৰী মাকো লগতে লৈ যাম বুলি ভাবিছো। এইখন লওক। অ' থেংক ইউ ছ' মাছ। সিদিনাখন দিব খোজা কিতাপখন নহয় জানো? হয়, ধন্যবাদ, বহুত ধন্যবাদ। ভাবিছিলোঁ বোৱাৰী ঘৰ গচকাৰ পিছত কিতাপখন দিম। বিয়াৰ ডেটেই যেতিয়া ঠিক হ'ল তেতিয়া মই ভাবিলোঁ কি হয়, ভাল নেকি? বৰ ভাল পালোঁ, বৰ ভাল পালোঁ, থেংক ইউ। হেৰি নহয় বে, অজা মইতো আপোনাক বিয়ে বুলি মাতিলোৱেই। তাতে কি হ'ল, সকলোবিলাক ঠিক ঠাক হ'লেই যেতিয়া বিয়ে বুলি মতাৰ আপত্তি কিয়? নে কি কয় বিয়ে? এই মই ক'ব খুজিছিলো বিয়ে, ছোৱালীৰ বিয়াত যৌতুকৰ নামত আপুনি এটা সূতা কৰিও দিব না? সেইটো কেনেকৈ হ'ব, মোৰ একমাত্ৰ ছোৱালী, গতিকে মোৰ সাধ্য অনুসৰি যিমানখিনি পাৰো মই দিমেই। আপুনি যদি তেনেকৈ ভাবে মই কিন্তু আপোনাক কিবা কিবি দি যাম, আপুনি ল'ব লাগিব। সেইটো নিয়ম নাই নহয়, কইনা ঘৰেহে দৰা ঘৰক দিয়ে। আপোনাৰ যদি নিয়ম আছে তেন্তে মোৰো নিয়ম আছে। আৰু আপুনি ফাৰ্নিচাৰ আচবাব কিবা যদি দিব খুজিছে তেনেহ'লে ল'ৰাক মাটি কিনি ঘৰ বনাই দিব লাগিব, কাৰণ মোৰ পুৰণা ঘৰটোত বস্তু ৰাখিবলৈ ঠাই নাই। আপুনি মোক বৰ বিপদত পেলালে দেই। বিপদত নপৰিবৰ কাৰণেতো আপুনি মোৰ কথা মানি লওক। চাওক বিয়ে, ভগৱানৰ কৃপাত আমাৰ সকলো আছে। ল'ৰাই চৰকাৰী চাকৰি কৰে, ভাল দৰমহা পায়, তাৰ পিছতো যদি ঘৈণীয়েকক পালেং এখন কিনি দিব নোৱাৰে, বোৱাৰী মাটিত শুৱক, আলমাৰি এটা যদি কিনি দিব নোৱাৰে তেতিয়া ৰছী টানি কাপোৰবিলাক তাতেই থওক, আৰু ড্ৰেছিং টেবুল এখন যদি কিনি দিব নোৱাৰে তেনেহ'লে ষ্টীলৰ কাঁহীত তাৰ পিছফালে মুখখন চাই লিপষ্টিক লওক। আপুনি কিন্তু সঁচাই আচৰিত দেই। আচৰিত আচৰিত কৰি মোক একেবাৰে নৱম আশ্চৰ্য কৰি নেপেলাব। শুনক, ছোৱালীক যিখিনি নিদিলে নহয় আপুনি সেইখিনিহে দিব, বাকী থকা পইচাৰে আপুনি কিতাপ এখন প্ৰকাশ কৰক আপোনাৰ গল্প, আৰু সেইখনেই হ'ব আমাৰ কাৰণে পৰম যৌতুক। বিয়ৈ, মই তাইক বহুত মৰম কৰিছিলোঁ। মোৰ ভণ্টি হিচাপে তাই এনেকুৱা এটা কাম কৰিব বুলি মই কল্পনা কৰা নাছিলোঁ। ভৱিষ্যতে মোৰ ঘৰৰ লগত সম্পৰ্ক ৰক্ষা কৰিলোঁ, তাইৰ প্ৰতি সেই মৰম আৰু মই কেতিয়াও দেখুৱাব নোৱাৰিম। মাধুৰীমাৰ এতিয়া অনুশোচনা হৈছে, তাই কৰা ভুলৰ কাৰণে তাই ক্ষমাও বিচাৰিছে। তাই আমাৰ ঘৰলৈ কিয় আহিছিলে? কিয় সোমাব দিয়ে তাইক এইখন ঘৰত? নাই দাদা, মাধুৰীমাৰ যাতে নতুন সংসাৰখন ভালদৰে চলে তাৰ কাৰণে আমি সকলোৱে ছাপোৰ্ট কৰা উচিত। যি কৰে কৰক, তাইৰ প্ৰতি মোৰ মনত আৰু কোনো স্থান নাই। মই তোমাৰ লগত মোৰ ভণ্টিৰ কথা পাতিব অহা নাছিলোঁ, মই অন্য এটা কথাহে পাতিব আহিছিলোঁ।
কি কথা দাদা? তুমি মোক দাদা বুলি ভাবিছা, মোৰ বাবে তুমি ভণ্টি। ভণ্টি বুলিয়ে সুধিছোঁ, পবালৰ কথা কি চিন্তা কৰিছা? সকলোৱে যেতিয়া বিচাৰিছে এই সম্পৰ্কটো হওক, মই আপত্তি কৰি কি লাভ? কথাষাৰ শুনি মই বহুত সুখী হলোঁ পালকি। ককায়েকে ভনীয়েকক নাম কাঢ়ি মাতিলে গালি পাৰা যেন লাগে। ভণ্টি, এতিয়া ভণ্টি হিচাপে মই আপোনাক গিফ্ট এটা ডিমাণ্ড কৰিব পাৰোঁনে? অঁ, ভনীয়েকেও কিন্তু ককায়েকক আপুনি বুলি মাতিলে আচৰুৱা যেন লাগে। ঠিক আছে, ভণ্টি হিচাপে মই তোক গিফ্ট এটা ডিমাণ্ড কৰিব পাৰোঁনে? ক, কি লাগে? তই মোৰ লগত মাধুৰীমাৰ ঘৰলৈ যাব লাগিব। তই যদি সঁচাকৈ মোক ভনী পাতি লৈছ, মোৰ এই কথাষাৰ মানিব লাগিব। চিন্তা কৰি চাম। হয়, মানে এখেতৰ অফিচৰ কলিগেজনৰ গাটো অলপ বেয়া, তাকে খবৰ এটা কৰিব গ'লোঁ। গাড়ীখন? নাই, অকণমান বেয়া হৈছিলে, ভাল হ'ল। আপোনালোকৰ ঘৰৰ ফালে ভালেই নহয়? ভাল মানে আছে, মনবোৰ এতিয়ালৈকে মুকলি হোৱাই নাই। কি কৰিব, মানুহ পৰিস্থিতিৰ দাস। কিবা এটা পৰিস্থিতিত পৰি সিহঁতে এনে এটা কাম কৰিলে, সেইবুলি তাকে ভাবি থাকিলে হ'বনে বাৰু? আমি আপোনালোকৰ সন্মুখত মুখ উলিয়াব নোৱাৰা হ'লোঁ। আমাৰ ল'ৰাই এনেকুৱা এটা কাম কৰিলে যাৰ কাৰণে আমি আপোনালোকৰ দৰে ইমান ভাল এটা পৰিয়াল হেৰুৱাবলগীয়া হ'ল। কোনে ক'লে আপোনালোকে আমাক হেৰুৱা বুলি? আমিতো তেনেকৈ কোনোদিনে ভবা নাই। ল'ৰা ছোৱালীহালৰ সম্পৰ্ক হোৱা হ'লে আমাৰ লগত আপোনালোকৰ বেলেগ এটা সম্বন্ধ হ'লহেঁতেন। এতিয়া সিহঁতৰ সম্পৰ্ক নহ'লেও আপোনালোক চিৰকালৰ বাবে আমাৰ আপোন হৈ থাকি যাব। যিজনী ছোৱালীক সি লৈ আহিছে তাইক এতিয়া উলিয়াই দিবও নোৱাৰোঁ, আৰু আপোন কৰিনো লওঁ কেনেকৈ? তাইক আকৌ উলিয়াই দিয়াৰ কথা কিয় ভাবে? তেনেকুৱা কৰিলে সিহঁতে কৰা ভুলতকৈও এটা ডাঙৰ ভুল কৰা হ'ব। এজনী গাভৰু ছোৱালী ঘৰত আছে, তাই কিন্তু এতিয়া একো পৰিচয় নাই। না তাই আমাৰ ছোৱালী, না আমাৰ বোৱাৰী। তাইক বোৱাৰী বুলি স্বীকৃতি দিয়ক, ছোৱালীজনীৰ জীৱনটোৰ এটা কথা আছে। আপোনালোকৰ লগত আমাৰ ল'ৰাই ইমান এটা বেয়া কাম কৰিলে, অথচ আপুনি এনেকৈ কৈছে? মই ল'ৰাৰ হৈ আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ, আমাক বেয়া পাই নাথাকিব। নাই নাই, এই বিষয়ে আপুনি একেবাৰে চিন্তা নকৰিব। বাৰু, দুদিনমানৰ পিছত আমি বাৰু আপোনালোকৰ তালৈ এপাক যাম। আহিব আহিব, বৰ ভাল পাম। তুমি চাহ বনাব জানানে? জানো, কি চাহ খাব? ছোৱালীজনীয়ে বৰ বিপদত পেলালে দেই। তাই আচলতে অনিৰ্বাণৰ কথাটোৰ কাৰণে তাৰ বিয়াখন ইমান ধুমধামকৈ পতাটো বিচৰা নাই। কারে আগবড়াইছে প্রেগা নিউজ, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, ট্রেন্ডস, দ্য নেক্সট সেন ভার্না, ইন্টেলিজেন্ট বাই ডিজাইন আৰু নিহার জেসমিন। আপোনালোকৰ আশীর্বাদ হিৰত লৈ রং চেনেলে অতিক্রম করিলে গৌরবোজ্জ্বল আঠটা বৰ্ষ। গীত, নৃত্য আৰু অভিনয়ৰে বর্ষপূর্তির এক বর্ণাঢ্য অনুষ্ঠান উপভোগ কৰক 1 অক্টোবৰত আপোনাৰ প্ৰিয় চেনেল রং। মিনতি, পানী এগিলাচ দিয়া।
মিনতি, হ্যাঁ মিনতি, মা ঘৰত নাই, ওচৰৰে চলিহা খুৰীহঁতৰ ঘৰলৈ গৈছে। সেয়ে পানী গিলাচ ময়ে আনিলোঁ। শুনা, বহা বহা। অনুৱে তোমালৈ ফোন কৰিছেনে নাই? কৰিছে। ক'ত আছে সি? গুৱাহাটীত কোম্পানী এটাত জইন কৰিছে। তুমি চাহ বনাব জানানে? হা? চাহ বনাব জানানে? জানো। কি চাহ খাব? গাখীৰ চাহ নে লাল চাহ? লাল চাহ মই এতিয়াই আনিছো। শুনা, চাহত চেনি নিদিবা। অঁ, সেইটো কেনেকৈ হ'ব? একমাত্ৰ ছোৱালীজনীক আমি ক'ৰ্ট মেৰেজ কৰাই দিম? বিয়াখনৰ বাবে কিমান আশা কৰি আছো! সেইটো নহ'ব। তুমি তাইক বুজাবা, তাইৰ বিয়াখন আমি ধুমধামেৰে পাতিম। মই বুজাব নোৱাৰো দেই, বেছিকৈ কৈ থাকিলে তাই বা আৰু কি ৰূপ দেখুৱায়। কিমান কাকুতি মিনতি কৰাৰ পাছত তাই প্ৰবালৰ লগত বিয়া হ'বলৈ মান্তি হৈছে। মানুহে আমাক কি বুলি ক'ব, কোৱাচোন। আহা, মানুহৰ কথাত গুৰুত্ব দিয়াতকৈ তাইৰ জীৱনটো কেনেকৈ সুখী হয় আমি সেই কথাটোতহে বেছি গুৰুত্ব দিব লাগে। ছোৱালীজনীয়ে বৰ বিপদত পেলালে দেই। তাই আচলতে অনিৰ্বাণৰ কথাটোৰ কাৰণে তাইৰ বিয়াখন ইমান ধুমধামকৈ পতাটো বিচৰা নাই। আগৰ কথাটো লৈ তাই মানুহৰ ওচৰত অলপ লাজ পাই আছেতো। প্ৰবালে বা কথাটো মানি লয় নে নলয়? সিহঁতৰ ঘৰখন আদ্যবন্ত ঘৰ, এনেদৰে বিয়া পতাটো সিহঁতৰ কাৰণে প্ৰেষ্টিজ ইছ্যু নহ'বনে? প্ৰবাল বা তাৰ ঘৰৰ মানুহৰ হেনো কোনো আপত্তি নাই। ঠিক আছে, বিয়াখন বাৰু কোৰ্টতে পাতিম, কিন্তু ৰিচিপশ্যন এটা এৰেঞ্জ কৰিব লাগিব। আমাৰ বন্ধু বান্ধৱ পৰিয়ালৰ মানুহেইতো তাইৰ বিয়াখনৰ কথাটো গম পাব লাগিব। আপুনি কাইলৈ নিজে ছোৱালীৰ লগত বহি সকলো কথা ফয়চলা কৰি ল'ব। নিজৰা, সদায় আমাৰ কিয় এনেকুৱা হয়? কোনো এটা কাম আমি মনে বিচৰা ধৰণে কিয় কৰিব নোৱাৰোঁ? হয়তো কপালৰেই লিখন। এৰা, চকু মুদি তোক বিশ্বাস কৰিছে,
মোৰ ঘৰখনে তোক নিজৰ লৰাৰ মৰ্যাদা দিছে আৰু তাৰ বিনিময় তই এনেদৰে দিলি। মানৰ সংসাৰ ভাঙি নিজৰ সংসাৰ পাতিব ওলাইছো। চাবি, মোৰ ভনীয়ে যদি কষ্ট পায় বা তোৰ কাৰণে এটোপাল চকু পানী টুকিব লগা হয় তোক জীয়াই জীয়াই পুতি থ'ম। ডক্টরে কোয়া মতে ক্যান্সার। নিবিড়টোর হবলগা ভিনদেও সিরিয়াসলি সিরিয়াসলি আরে ওয়া রং চ্যানেলে অতিক্রম করিলে গৌরবোজ্জ্বল আঠোটা বর্ষ প্রাক্ষণত মনোরঞ্জনের এক বর্ণাঢ্য অনুষ্ঠান উপভোগ করক 1 অক্টোবরত আপনার প্রিয় চ্যানেল রঙত। আরে পেহা, কনিকাবা কোরপরা? তহতক সাবলে আহিলু। আপুনি যে ইমান দিনৰ মূৰত আহিছে ৰাস্তা হেৰুৱা নাই? নাই নাই। বা পালকি, তই কথা কব জানা হলি? আহা আহা আহক। কি বেমাৰ হৈছে তাইৰ? আপুনি কান্দিছে? ভগবানে, কি খেল খেলিলে আমার লগত না জানো। তাই সিরিয়াস কিবা নেকি? সোয়ালিজনী ডক্টরে কোয়া মতে ক্যান্সার। ক্যান্সার? ও ফাস্টে ফার্স্ট ইজ যদি চিন্তা করবলগিয়া একো নাই, ভাল হয়ে যাব। কেবল অলপ উন্নত চিকিৎসার প্রয়োজন হব। মোর মগজটে একো কাম করা নাই, সেই কারণে মই ইয়ালে আহিল। ভালেই কইলে। চাহ খাওকসুন। হয়েছে বা মোর কাপড় তোমার গাত? ধুনিয়াকে হয়েছে। লোয়া, ইমান দিনের মূরত কি মনত পড়িল কোয়াসুন? আমি আসলে গুৱাহাটীলৈ গৈছিলোঁ, তারপরা বাহিরে বাহিরে ইয়াত সোমালো। ফুৰিব গৈছিলা? বেমাৰ দেখাব। বেমাৰ কাৰ? পেহাৰ? নহয়, মোৰ। তাই কণিকাই কথাটো গম পাইছে নেকি? তাই কিবা এটা বুলি গম পায়, কিন্তু কেঞ্চাৰ বুলি নাজানে। হব, আপুনি বেছি টেনশ্যন নল'বচোন। চিকিৎসা করালে আজিকালি কি বেমার ভাল নহয়? দেউতার মোর কিবা এটা লুকাইছে, মোর ডাঙর কিবা এটা হয়েছে সাগে। তোমার ডাঙর কিবা এটা হলে ইমান সুস্থ হবলে থাকিব পারানে? এইখিনি সময় ভালে আছো কারণে সুস্থ দেখিছ, কিন্তু যেতিয়া পেটটো বিষায় খামুচ মারি ধরে মই একেবারে বলিয়া হয়ে যাও, ইমান বিষ সহ্য করব নোৱাৰা হৈ যাও। ভাল হয়ে যাব, টেনশন নলবা। বাদ দে এইবোৰ, মই অহাৰে পৰা মোৰ বেমাৰৰ মহাভাৰতখনহে আৰম্ভ কৰিলোঁ। এতিয়া তোৰ কথা ক। মই বিএ পৰীক্ষা দিলোঁ আৰু দেউতাহঁতে ল'ৰা এজন ঠিক কৰিছে। আৰে বাহ, বৰ ভাল খবৰ দেখোন। চাওঁ চাওঁ ল'ৰাজনৰ ফটোখন চাওঁ, মোৰ হ'ব লগা ভনীজয়ৰ ফটোখনটো চাই লওঁ। নায়ে মোৰ লগত ফটো। মিছা নকবি, মোবাইলত নিশ্চয় আছে। এক
এখন মাত্র আছে, তাকো সিঙ্গেল নহয়, লগৰ এজনৰ লগত আছে। হ'ব দে হ'ব দে, তাকে দেখা না। এইজন এইজন প্ৰবাল দাক চিনি পোৱা নেকি? এইজনকহে চিনি পাওঁ। নিবিড় দাক নিবিড় দাক কেনেকে চিনি পোৱা? আজিৰ পৰা 5 বছৰ আগৰ পৰাই চিনি পাওঁ। কি? আমি হায়াৰ ছেকেণ্ডেৰী একেখন কলেজতে পঢ়িছিলোঁ। আৰু তোক মিছা নকওঁ, নিবিড়টোৰ হ'ব লগা ভিনদেউ। ছিৰিয়াছলি? ছিৰিয়াছলি। আৰে ৱা, এদিন মিঠাই খালে একো নহয়, খাওক। মিঠাই খুৱাই খুৱাই মোক মাৰিব খুজিছ? একো নহয়, খাওকচোন, আপোনাক আমি কিয় মাৰিম বাৰু? পালকি সঁচাই বৰ ভাল ল'ৰা এটা পালে। মোৰ ভগৱানক তাকেই খাটি আছোঁ, ল'ৰাটোৰ ফালৰ পৰা তাই যাতে অকণো দুখ নাপায়। এবাৰ কষ্ট পোৱা ছোৱালী নহয়, আকৌ দুখ পালে তাই জীয়াই থাকিব কেনেকৈ? ভাল হ'ব ভাল হ'ব, অযথা চিন্তা কৰাৰ কোনো দৰকাৰ নাই নহয়। কোম্পানী চাকৰি যদিও মোটামুটি ভাল দৰমহাই পাওঁ, গতিকে তাত আমি থাকিবলৈ অসুবিধা নহ'ব। প্লিজ, এতিয়াই মোক ইয়াৰ পৰা লৈ যোৱাৰ কথা নাভাবিব। কিয়? মোৰ ইয়াত বৰ ভাল লাগিছে, মা দেউতাই মোৰ ইমান কেয়াৰ লয়। আপুনি সপ্তাহে সপ্তাহে আহি থাকিব। কাৰে আগবঢ়ালে প্ৰেগা নিউজ, ফিলিপছ হেয়াৰ ষ্ট্ৰেটনাৰ, ষ্টাইল উইথ কেয়াৰ, ট্ৰেণ্ডছ, দ্য নেক্সট জেন ভাৰ্না, ইণ্টেলিজেণ্ট বাই ডিজাইন আৰু নিহাৰ জেচমিন।